Hi guys, welcome to my channel The Blog Life. আজি মই আপোনালোকক দেখাম মটকা চাই কেনেকৈ বনাই। এনেকে মটকাবোৰ আঙঠাত উতলাই থৈ দিয়া হয় আৰু চাহ বনোৱাৰ সময়ত তাৰ পৰা এনেকে ৰড এডালৰ সহায়ত তাৰে এটা অনা হয়। আনাৰ পাছত তাক এতিয়া বাটি এটাৰ ওপৰত থলে আৰু কেটলিত যিখিনি চাহ বনাই থৈছিলে তাৰ ওপৰত বাকি দিলে আৰু বাকি দিয়াৰ লগে লগে আঙঠাত থৈ দিয়াৰ কাৰণে খুব উতলি যায় আৰু তেতিয়া এটা বেলেগ টেষ্ট আহে। টেষ্টটো অলপ বেলেগ হৈ যায়, অলপ মানে যিটো মটকাৰ স্মেলটো আৰু আঙঠাৰ স্মেলটো মিক্স হৈ খুব খাবৰ কাৰণে টেষ্টি হয় বুলি মই শুনিছোঁহে দেই। একচুৱেলি মই এতিয়ালৈকে খাই পোৱা নাই, আজি মই ফাৰ্ষ্ট ট্ৰাই কৰিম। আৰু এনেকৈ উতলি থাকিবলৈ দিব, অলপমান আঙঠাৰ ভৰাই থোৱা মটকাটো এনেকৈ লগাই দিব, চাহখিনিত লৰাই থাকিব। আৰু এইখন হৈছে ৰোড হাউচ কিটচেন, এইখন আছে লেম ৰোডত, আমবাৰী লেম ৰোডত আছে, নতুনকৈ খুলিছে, বেছি দিন হোৱা নাই। আপোনালোকে এবাৰ আহিব, ট্ৰাই কৰিব, খুব টেষ্টি হয়। তো মই আজি সেইকাৰণে ট্ৰাই কৰিব আহিছোঁ আৰু ইয়াত খুব এফৰ্ডেবল প্ৰাইচ হয়। মেনুখন মই দেখিছোঁ। তো মই আকৌ এবাৰ দেখাই দিছোঁ আপোনালোকক কেনেকৈ মটকা চাহটো বনায়। আপোনালোকৰ কিছুমানে হয়তো খাই পাইছে আৰু কিছুমানে হয়তো নাই পোৱা, কিন্তু এইটো এবাৰ খাব, খুব টেষ্টি হয়। আৰু মটকা চাহটোৰ প্ৰাইচ হৈছে 20 rupees per cup। আৰু মই এতিয়া ট্ৰাই কৰিম। দোকানখনত ফাৰ্ষ্ট টাইম গৈছিলোঁ, বাট বহুত মানুহৰ ভিৰ দেখিলোঁ। তেতিয়া মই গম পালোঁ যে ইয়াতে কিবা এটা স্পেচিয়েল চাহ পায় আৰু সেইকাৰণে মই টেষ্ট কৰিবৰ কাৰণে আহি গ'লোঁ। এই মটকা চাহটো বোলে ফাৰ্ষ্ট টাইম পুনেত আহিছিল, তাৰপাছত বেলেগ বেলেগ ঠাইলৈ গৈছে। গুৱাহাটীলৈ অহা বেছি দিন হোৱা নাই। মই এতিয়া ট্ৰাই কৰিম, খুব টেষ্টি হয় চাহটো, এটা বেলেগ স্মেল আহে, খাবৰ কাৰণে খুব ভাল লাগে। আদা ইলাচি চব দিয়া থাকে, খুব ভাল লাগিলে মোৰ খাই। আপোনালোকে এবাৰ টেষ্ট কৰিব। নেক্সট ভিডিঅ'ৰ লগত আকৌ লগ পাম। বাই বাই।